মই <laughs> <laughs> মই ৰাস্তা ৰাইজে মোৰ গাড়ীখন অত্যাচাৰ কৰিব ওলাইছিল মই আৰু সেৱা কৰি গৈছোঁ এতিয়া দাদা গাড়ী অত্যাচাৰ নকৰোঁ মই ভাড়াত আহিছোঁ মোক অত্যাচাৰ নকৰিব আপোনালোকে তই যা যা এনেকৈ দবৰদস্তি কৰি কিনে সিহঁতে হাহাকাৰ লাগিল তাৰপিছত চা ওচি চাৰ আহিল এনেকৈ সেই ক আহিলা তাৰপিছত আৰু আমি গুচি আহিলোঁ গোটাই মেখাই অফিচাৰ মিট মাত কৰি দিলা গাড়ীখন দবলাচিটো মাইক্ৰ ফোনটো ধৰি লাচি মোক বিচাৰি বেটাৰী চিঙি দিছে এইটো আপোনাৰ পদ্মেশ্বৰ দাস আৰু তেখেতৰ নাম কি হৈছিল বীৰেশ্বৰ দাস মই কৈছোঁ তেখেতক যে দাদা মই সেৱা কৰি গৈছোঁ গাড়ী অত্যাচাৰ নকৰিব কাৰণ মই এখন ফাইনেন্সৰ গাড়ী মই এখন দিয়া খাই আছোঁ মই কাৰণ ভাড়াত আহিছোঁ না মোক অত্যাচাৰ নকৰিবা তেখেতক সেৱা কৰি গাওঁতে এৰা দিছে আৰু ঠেলি গৈ সময়ত এটা ৰাজনৈতিক দলে নাইবা এটা নিৰ্দলীয় প্ৰাৰ্থীয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাটো এটা গণতান্ত্ৰিক অধিকাৰ নিৰ্বাচন কমিশনেও কিছুমান নিয়মৰ ভিত্তিত এটা নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ কাৰণে অনুমতি দিয়ে কিন্তু দুৰ্ভাগ্যজনক কথা আজি আমি যেতিয়া তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী চি পি এম দলৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ সপক্ষে প্ৰচাৰ চলাবলৈ আহি শান্তিতল বুলি ঠাই এখনত আমি যেতিয়া মিটিং কৰি আছিলোঁ তাতে আমি আলোচনা কৰিছিলোঁ মূল্য বৃদ্ধিৰ কথা তাতে আমি আলোচনা কৰিছিলোঁ কৰ্ম সংস্থানৰ কথা তাতে আমি আলোচনা কৰিছিলোঁ কা আইনে কেনেকৈ অসমীয়া জাতিক ধ্বংস কৰিব অসমীয়া ভাষা সংস্কৃতি বিঘ্নিত কৰিব আমি উদাহৰণস্বৰূপে আমি তাতে কথাবিলাক কৈছিলোঁ যে কেনেকৈ কিৰণ ৰিজিজুৱে কৈছে যে অসমৰ মুখ্যমন্ত্ৰী আৰু দেশৰ গৃহমন্ত্ৰীৰ লগত তেওঁ আলোচনা কৰিছে যে তাত থকা চাকমা আৰু হাজং যিসকল মানে অনুপ্ৰৱেশকাৰী প্ৰায় সাত লাখৰ ওচৰা ওচৰি অনুপ্ৰৱেশকাৰী আছে সেইবিলাক আজি অসমত তেওঁলোকে নাগৰিকত্ব দিব যিহেতু কা আইন অৰুণাচলত বলবৎ নহয় অৰুণাচলৰ মা অৰুণাচল প্ৰদেশ কা আইনৰ পৰিধিৰ বাহিৰত গতিকে অসমত দিব এইটো এটা ভয়ংকৰ কথা আমি এই কথাবিলাক তাতে আলোচনা কৰি আছিলোঁ কিন্তু শান্তিতলৰ মিটিঙৰ সময়ত আমাৰ তাতে তেওঁলোকে নিজকে বিজেপি দলৰ সমৰ্থক বুলি পৰিচয় দি আজি আমাৰ মিটিং তেওঁলোকে ভাঞ্চ মানে বাঞ্চাল কৰাৰ কাৰণে চেষ্টা কৰিছে মোৰ হাতৰ পৰা মাইক্ৰফোন কাঢ়ি লৈ গৈছে আৰু মাইক্ৰফোন কাঢ়ি নি তেওঁ মাটিত দলিয়াই দিছে আৰু তেওঁ ৱাৰ্ণিং দিছে যে ইয়াতে কোনো ধৰণৰ চৰকাৰ বিৰোধী কথা কোৱা তাতে নচলিব আমি ইয়াক ধিক্কাৰ দিছোঁ কাৰণ এইটো এটা গণতান্ত্ৰিক অধিকাৰ আমি এই নিৰ্বাচনী প্ৰচাৰ চলামেই আমি তেওঁক তাতেও কৈছোঁ কিন্তু তাতে যিহেতু তাতে কোনো ধৰণৰ মানে পুলিচ প্ৰশাসনৰ কোনো মানুহ নাছিল আমি আৰু অধিক তাতে পৰিস্থিতি যাতে বেয়া নহয় তাৰ কাৰণে আমি মিটিং প্ৰায় আমি যদিও মিটিঙৰ বেছিভাগ সময় আমি তাতে আমাৰ ভাষণ আমি তাতে ৰাখিছিলোঁ কিন্তু মিটিংখন আমি তাতে শেষ কৰিব পৰা নাই আমি তাতে শেষ নকৰি তাৰ পৰা আমি আহি ইয়াতে মিটিং কৰিছোঁ কিন্তু এই ঘটনাটোক পুনৰবাৰ ধন্যবাদ দিছোঁ যে মুখ্যমন্ত্ৰীৰ সমষ্টি মুখ্যমন্ত্ৰীৰ সমষ্টি মানে এটা সময়তো জালুকবাৰী সমষ্টি অন্তৰ্গত আছিল শুৱালকুছি আৰু শুৱালকুছিত এটা গণতান্ত্ৰিক পৰম্পৰা আছে এই গণতান্ত্ৰিক পৰম্পৰাৰ প্ৰতি মই ভাবোঁ এইটো এটা চূড়ান্ত অপমান হৈছে শুৱালকুছিৰ ৰাইজৰ কাৰণে এটা অপমান হৈছে আমি ইয়াক গৰিহণা দিছোঁ আমি ধিক্কাৰ জনাইছোঁ আমি প্ৰশাসনৰ ওচৰতো আমি দাবী জনাওঁ যাতে এই যে নিৰ্বাচনী প্ৰচাৰ কাৰ্যত বাধা দিয়াৰ কাৰণে যি ধৰণৰ তেওঁলোকে উদ্ভান্দালি তাতে কৰিলে মাইক্ৰফোন হাতৰ পৰা কাঢ়ি নি দলিয়াই দিলে এইটোক আমি তোর বিরুদ্ধে প্রশাসনেও ব্যবস্থা লোক